नमस्कार बनवानी सकल, दैनिक राशिफल भिडिओ आपनालोक स्वागत जानाइछो। बनवानी सकल, आज असमिया अर्थात फागुनर आज 22 तारिख और इंग्राजी 2023 सनर मार्च माहर आज 7 तारिख मंगलबार। बनवानी सकल, आज सूर्योदय 5:45 और सूर्यास्त समय हम 5:23। आज तिथि हम पूर्णिमार तिथि, आज नक्षत्र हम पूब फांगुनी नक्षत्र, आज जुग हम धृति जुग। बनवानी सकल, आज करण हम बर्वकरण और जन्म हुआ शिशुसकल राशि हम सिंह राशि। बनवानी सकल, दैनिक राशिफल भिडिओ समूह पाई चेनेल सबसक्राइब कर लग राशिफल शितान आगो। बनवानी सकल, मेघ राशि, मेघ राशि जत जी कर्म क्षेत्र सफलता लाभ कर देखा पा जाए। आपनर काम क्षेत्र अन्य व्यक्ति अभिभूत हम, বহুতো সুযোগ সুবিধা আপোনালোকে আহিব পাৰে, গতিকে সুযোগ সুবিধাবোৰ গ্ৰহণ কৰাৰ ক্ষেত্ৰত যিখিনি আপোনালোকৰ সুযোগ সুবিধা আপোনালোকৰ উপকাৰ হ'ব সেইখিনি আপোনালোকে ল'ব। বনুৰসকল, ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখা যায়। কোনো ধৰণৰ সিদ্ধান্তবোৰ লওঁতে বা গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত আপোনালোকৰ পিতৃ মাতৃ বা আপোনালোকৰ জীৱন সংগীৰ সৈতে আলোচনা কৰি ল'ব, নহ'লে পাছলৈ সমস্যাৰ সৃষ্টি হ'ব পাৰে। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজি দিনটো শুভ দেখা পোৱা যায়। আজি দিনটোত আপুনি অৰ্থাৎ আপোনাৰ দ্বাৰা কোনো কাম আজি দিনটোত এটা ভাল ফলাফল দেখিবলৈ সক্ষম হ'ব। আপোনাৰ দ্বাৰা সম্পূৰ্ণ কৰা কামৰ ক্ষেত্ৰত আপোনালোকৰ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজি দিনটোত শুভ দেখা পোৱা যায়। কোনো ধৰণৰ সমস্যা আহিলেও সমস্যাবোৰ আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোত মধ্যম দেখা যায়। কোনো ধৰণৰ মতানৈক্যৰ সৃষ্টি হ'লেও সেইখিনি আপোনালোকৰ সামান্য দেখা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোত কিছু ভাগৰুৱাৰ অনুভৱ কৰিব। বনুৱনীসকল, ছাত্ৰ ছাত্ৰীসকলৰ সমস্যাবোৰ দূৰ হ'ব। কোনো ধৰণৰ সমস্যা যদি হৈছিল বা অধ্যয়নৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো মনোযোগ বৃদ্ধি পাব বা পিতৃ মাতৃৰ পৰা যথেষ্ট সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ ৰং হ'ব ৰঙা আৰু শুভ সংখ্যা হ'ব 6। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই থ'ব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ দি থাকিলে আপোনালোকে ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিব। এবাৰ আহিছোঁ ৰাশিফলৰ দ্বিতীয়টো ৰাশি, বিষ ৰাশিলৈ। বিষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো কৰ্মৰ ক্ষেত্ৰত সফলতা লাভৰ যোগ দেখা পোৱা যায়। ব্যক্তিগত জীৱনত কিছুমান আপোনালোকৰ আধৰুৱা কাম যদি আপোনালোকৰ আছিল বা সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে আজি দিনটো সক্ষম হ'ব। কোনো ধৰণৰ সমস্যাবোৰ আহিলেও আপোনালোকে নিজে সমাধান কৰিবলৈ সক্ষম হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোত উৎসাহী হৈ কামবোৰ কৰা দেখা পোৱা যায়। আপোনালোকৰ আজি দিনটোত কিছুমান আধৰুৱা কাম সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত নিজৰ সমনীয়াৰ পৰা বা জ্যেষ্ঠজনৰ পৰা সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। চাকৰিয়ালসকলৰ আজি দিনটো সমস্যাবোৰ দূৰ হ'ব। আৰ্থিকভাৱে আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা যায়। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। বৈবাহিক জীৱনত বা আপোনালোকৰ জীৱনসংগীৰ সৈতে যদি কোনো ধৰণৰ মতানৈক্যৰ কোনো ধৰণৰ বাদ বিবাদ হৈছিল পূৰ্বৰ পৰা, সেই ধৰণৰ সমস্যাবোৰ আজি দিনটোত সমাধান হোৱা দেখা পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব। ছাত্ৰ ছাত্ৰীসকলৰ মেধা শক্তি বিকশিত হ'ব। আজিৰ দিনটোত নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। বনুৱনীসকল, কথা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰিব। বনমনীসকল, আজি দিনটোত বিষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বনমনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। মিথুন ৰাশি, মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটোত কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কষ্ট হ'ব যদিও আপোনালোকৰ কষ্টৰ উচিত ফল লাভ কৰিবলৈ সক্ষম হ'ব। মাথো আপোনালোকৰ আজি দিনটোত ৱেইট কৰিব লাগিব, ধৈৰ্য ধৰিব লাগিব। আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত উৎসাহী হৈ কামবোৰ কৰা দেখা যাব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোত সুখ সমৃদ্ধি বৃদ্ধি পাব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোত নতুন কামবোৰ হাতত লোৱা দেখা পোৱা যায়। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত লেনদেন কৰোঁতে কিছুমান আপোনালোকে সাৱধানতা অৱলম্বন কৰিব। চাকৰিয়ালসকলৰ আজি দিনটো শুভ দেখা পোৱা যায়। দিনটোত আপোনালোকে কিছুমান সমস্যাৰ সন্মুখীন হ'ব পাৰে, সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে দেখি আপোনালোকে হতাশ নহ'ব বা সেই ধৰণৰ সমস্যাবোৰ ইগনোৰ কৰিব। সেই ধৰণৰ সমস্যাবোৰ বা কোনো ধৰণৰ সমস্যা আহিলেও আপোনালোকৰ সমস্যাবোৰ নিজে সমাধান কৰিবলৈ সক্ষম হ'ব।
নিজৰ কাম আপোনালোকে আজিৰ দিনটো নিজে কৰিবলৈ চেষ্টা কৰিব। আনৰ ওপৰত নিৰ্ভৰ কৰি যদি চলে বা আপোনালোকৰ দায়িত্ববোৰ যদি বেলেগক আপোনালোকে দিয়ে তেনেহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। বনমানীসকল, মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব, কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰিব। আপোনালোকৰ যি ধৰণৰ খাদ্য খালে বা বিশেষকৈ আপোনালোকে মছলাজাতীয় খাদ্যৰ পৰা কিছু বা সেই ধৰণৰ খাদ্যৰ পৰা আপোনালোকে বিৰত থাকিব। সেই ধৰণৰ খাদ্য গ্ৰহণে আপোনালোকৰ শৰীৰটোৰ বা গেছজনিত সমস্যা হওক বা অন্যান্য সমস্যাবোৰ দেখা দিব পাৰে। গতিকে আপোনালোকে খাদ্য পাতিৰ ক্ষেত্ৰত গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিব, নিজৰ পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব। বনমানীসকল, ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰি আপোনালোকে দিনটো কৰ্মবোৰ আৰম্ভ কৰিব, কামবোৰ আৰম্ভ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 6। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বন্ধুবান্ধীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই দিব। এইবাৰ আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত অধিক ব্যস্ততা বৃদ্ধি পাব। কামৰ ক্ষেত্ৰত আপোনালোকৰ অধিক কাম আপোনালোকৰ আজিৰ দিনটো কৰিব লগা হ'ব পাৰে। আপোনালোকৰ কামৰ প্ৰেছাৰত বা কামবোৰ কৰাৰ ক্ষেত্ৰত আপোনালোকে গমকে নাপাব যে দিনটো কিদৰে আপোনালোকৰ পাৰ হৈ গ'ল, কিদৰে অতিবাহিত কৰিলে আপোনালোকে তলকিব নোৱাৰিব। সকলোবোৰ কাম বা কিছুমান কাম আপোনালোকে একেলগে কৰিবলৈ চেষ্টা নকৰিব। যিকোনো কাম বা কামবোৰৰ ক্ষেত্ৰত আপোনালোকে এটা এটাকৈ পৰিপাটিকৈ কৰিবলৈ চেষ্টা কৰিব। এশোৱামান কাম আপোনালোকে যদি বা গোটেই যিমানখিনি কাম পায় সেই ধৰণৰ কামখিনি আপোনালোকে যদি একেবাৰে মুঠতে শেষ কৰিম বুলি ভাবে তেনেহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে। আজিৰ দিনটোৰ কৰ্মৰ ক্ষেত্ৰত সফলতা লাভৰ যোগ দেখা পোৱা যায়। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত সুখ সমৃদ্ধি বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ মেধা শক্তি বিকাশ হ'ব, আজিৰ দিনটো তেওঁলোকৰ অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব আৰু লগতে নিজৰ পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে কিছু ধ্যান দি চলিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায় যদিও কিছুমান ক্ষেত্ৰত আপোনালোকে লেনদেন কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ সম্পৰ্কবোৰ পূৰ্বতকৈ মজবুত হ'ব। আপোনালোকৰ সম্পৰ্কবোৰ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, এটা আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত সুখ সমৃদ্ধিবোৰ বৃদ্ধি পাব। মৰম চেনেহ বা যিখিনি বুজা পৰা সেইখিনি পূৰ্বতকৈ আপোনালোকৰ বৃদ্ধি পোৱা দেখা পোৱা যায়। নিবনুৱাসকলৰ আজিৰ দিনটোত কিছুমান সুযোগ সুবিধা লাভ কৰা দেখা পোৱা যায়। বনমানীসকল, কৰ্কট ৰাশি জাতক জাতিকাসকলে ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰি দিনটো কামবোৰ আৰম্ভ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত আপোনালোকৰ অৰ্থাৎ কৰ্কট ৰাশি জাতক জাতিকাসকলৰ শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 1। ৰাশিফলৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বনমানীসকল। এবাৰ আহিছোঁ সিংহ ৰাশি। সিংহ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত উৎসাহী হৈ কামবোৰ কৰা দেখা পোৱা যায়। কামৰ ক্ষেত্ৰত বা কৰ্মৰ ক্ষেত্ৰত সফলতা লাভৰ যোগ দেখা পোৱা যায়। উচ্চ পদস্থ বিষয়াসকলৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। কিছু ক্ষেত্ৰত আপোনালোকে বাৰ্তা লাভ কৰোঁতে কথা কওঁতে সাৱধানতাৰ অৱলম্বন কৰিব। বনমানীসকল, আজিৰ দিনটোত যিসকল সিংহ ৰাশি জাতক জাতিকাসকল বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত, তেওঁলোকে আজিৰ দিনটোত ব্যৱসায়ৰ ক্ষেত্ৰত এলাহ ভাৱ ত্যাগ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত শুভ দেখা যায় যদিও কিছু ক্ষেত্ৰত আপোনালোকৰ গোপনীয়তা বজাই ৰাখিব। সকলোবোৰ কথা সকলো ব্যক্তিৰ আগতে, সকলোবোৰ লোকৰ আগতে আপোনালোকে শ্বেয়াৰ নকৰিব, সমস্যাৰ সন্মুখীন হ'ব পাৰে। বনমানীসকল, স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। খাদ্য গ্ৰহণৰ সময়সূচী আপোনালোকে পালন কৰিব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো ঘৰখনৰ ব্যক্তিসকলৰ সৈতে এটা সুন্দৰ মুহূৰ্ত পাৰ কৰিবলৈ সক্ষম হ'ব। ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি পাব। কিছু ক্ষেত্ৰত আপোনালোকৰ ঘৰৰ কিছুমান কামৰ বাবে, বজাৰ সংক্ৰান্তীয় কামৰ বাবে আপোনালোকৰ ব্যস্ততা বৃদ্ধি পোৱা দেখা পোৱা যায়। আজিৰ দিনটোত নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। বনমানীসকল, আজিৰ দিনটো সিংহ ৰাশি জাতক জাতিকাসকলৰ শুভ ৰং হ'ব মুগা আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বনমানীসকল চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ।
কন্যা রাশি। এইবার আহিছো কন্যা রাশি। কন্যা রাশি জাতক জাতিকাসকলৰ আজি দিনটোত সুন্দৰভাৱে পাৰ হৈ যোৱা দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে উৎসাহী হৈ কামবোৰ কৰা দেখা যাব। উচ্চ পদস্থ বিষয়াসকলৰ পৰা আপোনালোকে প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। বনবাসীসকল, ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজি দিনটোৰ ঘৰুৱা পৰিৱেশটো সুন্দৰভাৱে পাৰ কৰা দেখা পোৱা যায়। সুখ সমৃদ্ধি বৃদ্ধি পাব। ঘৰৰ মানুহখিনিৰ সৈতে এটা ভাল মুহূৰ্ত পাৰ কৰিবলৈ সক্ষম হ'ব। কিছুমান ক্ষেত্ৰত আপোনালোকক লোক গৌৰৱ অনুভৱ কৰিব। বনবাসীসকল, ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত কন্যা ৰাশিৰ জাতক জাতিকাসকল আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব। নতুন কামবোৰ আপোনালোকে আজিৰ দিনটোত লোৱা দেখা পোৱা যায়। নিবনুৱাসকলৰ সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত কিছু মূৰৰ বিষ বা আপোনালোকৰ পেটৰ বিষ এনেকুৱা ধৰণৰ এটা সমস্যা আপোনালোকৰ দেখা দিব পাৰে। গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। বনমনীসকল, প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। আকস্মিক যোগাযোগে আপোনালোকৰ এটা ভাল পৰিৱেশ সৃষ্টি কৰাৰ সম্ভাৱনা দেখা পোৱা যায়। বনমনীসকল, কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব মটীয়া আৰু শুভ সংখ্যা হ'ব 2। বনমনীসকল, দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ পাই থকাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। এবাৰ আহিছোঁ তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত ব্যস্ততা বৃদ্ধি পাব। কষ্টৰ অধিক হ'লেও আপোনালোকে ফলবোৰ লাভ কৰাৰ ক্ষেত্ৰত কিছু পলম হ'ব পাৰে। গতিকে আপোনালোকে ধৈৰ্য ধৰি কামবোৰৰ ক্ষেত্ৰত গুৰুত্ব দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত আপোনাৰ হাতলৈ অহা কামবোৰ নিষ্ঠাৰে কৰি যাবলৈ সক্ষম হ'ব। বনবাসীসকল, আজিৰ দিনটোত ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ব্যস্ততা বৃদ্ধি পাব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ শুভ দেখা পোৱা যায়। নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্য পাতিক লৈ কিছু ধ্যান ৰখাটো আজিৰ দিনটো খুবেই প্ৰয়োজনীয়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ ফলদায়ক। বনমনীসকল, দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ দিনটোত তুলা ৰাশিৰ জাতক জাতিকাসকলৰ নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কিছুৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰখাটো আজিৰ দিনটোৰ প্ৰয়োজনীয়। বনভনীসকল, তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব বগা আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বনভনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই থ'ব, তেতিয়া আগন্তুক ৰাশিফলৰ ভিডিঅ'সমূহ আপলোড কৰি থাকিলে আপোনালোকে ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিব। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো শুভ হোৱাৰ কামনাৰে ৰাশিফল কীৰ্তনৰ অন্যতা ৰাশিলৈ আগবাঢ়িছোঁ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশি। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ প্ৰশংসা লাভৰ যোগ দেখা পোৱা যায়। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে অন্য ব্যক্তিৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। কৰ্মৰ ক্ষেত্ৰত সফলতা লাভৰ যোগ দেখা পোৱা যায়। বনবাসীসকল, আজিৰ দিনটোত আপোনালোকে যিধৰণৰ কৰ্ম বা যিধৰণৰ কাম কৰি চলি আছে সেই ধৰণৰ কামবোৰ সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো উৎসাহী হৈ কামবোৰ কৰা দেখা যাব। আজিৰ দিনটোত ব্যৱসায় সংক্ৰান্তীয় কামবোৰ আপোনালোকে ক্ষীপ্ৰগতিৰে কামবোৰ কৰিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত আপোনালোকৰ আজিৰ দিনটোত কোনো ধৰণৰ সমস্যা আহিব পাৰে, গতিকে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে সাৱধানতা অৱলম্বন কৰিব বা সমস্যাৰ সমাধানবোৰ নিজে কৰিবলৈ চেষ্টা কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। আজিৰ দিনটোত আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান ৰখাটো খুবেই প্ৰয়োজনীয়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা যায়। আকস্মিক যোগাযোগে আপোনালোকৰ আজিৰ দিনটোত সুন্দৰ কৰি তুলিব। যিসকল বিবাহৰ বাবে উপযুক্ত বয়স বা বিবাহৰ কোনো প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখা পোৱা যায়। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত নিজৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি কিছু ধ্যান ৰখাটো খুবেই প্ৰয়োজনীয়। বনবাসীসকল, দিনটো সূৰ্য দেৱতা প্ৰণাম কৰি কামবোৰ কৰাৰ আগতে আপোনালোকে ৰাতিপুৱা সূৰ্য দেৱতা প্ৰণাম কৰি দিনটো কামবোৰ আৰম্ভ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব সোণালী আৰু শুভ সংখ্যা হ'ব 3 আৰু 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব। এবাৰ আহিছোঁ ধনুৰাশি। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত ব্যস্ততা বৃদ্ধি পাব। কোনো ধৰণৰ সমস্যা আহিলেও সমস্যাবোৰ সমাধান কৰিবলৈ আপোনালোকে সক্ষম হ'ব।
আজিৰ দিনটোত আপোনালোকৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছুমান পদ্ধতি আপোনালোকক সালসলনি কৰা দেখা পোৱা যায়। নতুন কিছুমান আপোনালোকৰ পথ মুকলি হ'ব আৰু নতুন কিছুমান আপডেট আপোনালোকৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কৰা দেখা পোৱা যায়। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো সুখ সমৃদ্ধি বৃদ্ধি পাব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে গুৰুত্ব দি চলিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সামাজিক বা ৰাজনৈতিকভাৱে জড়িত ব্যক্তিসকলৰ আজিৰ দিনটোৰ সন্মান লাভৰ যোগ দেখা পোৱা যায়। বনমুনীসকল, আজিৰ দিনটোত প্ৰেমৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ আজিৰ দিনটোৰ ৰোমান্টিক এটা পৰিৱেশ দেখিবলৈ সক্ষম হ'ব। বনমুনীসকল, ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত সুখ সমৃদ্ধি বৃদ্ধি পাব। আপোনালোকৰ আজিৰ দিনটোত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, মেধা শক্তি আপোনালোকৰ বিকাশ হ'ব। বনমুনীসকল, নিবনুৱাসকলৰ সমস্যাবোৰ দূৰ হ'ব। ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ সূৰ্যদেৱতা প্ৰণাম কৰি পুৱা সূৰ্যদেৱতা প্ৰণাম কৰি দিনটো কৰ্মবোৰ আৰম্ভ কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কাৰ্যসিদ্ধি হ'ব, কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটো ধনুৰাশি জাতক জাতিকাসকলৰ শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 2। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বন্ধুবান্ধৱীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো দবাই দিব দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে। এইবাৰ আহিছোঁ মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত উৎসাহী হৈ থকা দেখা পোৱা যায়। ব্যস্ততাৰ বৃদ্ধি পাব, নতুন নতুন সুযোগ সুবিধা আপোনালোকে লাভ কৰা দেখা পোৱা যায়। কৰ্মস্থলীত প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। কোনো সহকৰ্মীৰ দ্বাৰা আপোনালোকে আজিৰ দিনটো সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায় বা বাণিজ্যৰ ক্ষেত্ৰত জড়িত যিসকল মকৰ ৰাশিৰ জাতক জাতিকা আছে তেওঁলোকৰ আজিৰ দিনটোত ব্যৱসায় সংক্ৰান্তীয় কিছুমান সমস্যা, যদি পূৰ্বৰ পৰা আপোনালোকৰ সমস্যাবোৰ ফেচ কৰি আছিল, প্ৰব্লেমবোৰ পাই আছিল, সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে দূৰ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত নতুন কিছুমান পদ্ধতি আপোনালোকে প্ৰয়োগ কৰা দেখা পোৱা যায়। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। বনমুনীসকল, আজিৰ দিনটোত ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ ঘৰৰ মানুহখিনি আপোনালোকক লৈ গৌৰৱ কৰিব, কিছুমান কাম এনে সমাধান কৰিব যিয়ে নেকি আপোনালোকৰ ঘৰৰ মানুহখিনি বহুত বেছি আপোনালোকক ভাল পাব বা আপোনালোকক লৈ গৌৰৱবোধ কৰিব। বনমুনীসকল, প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত প্ৰেমৰ ক্ষেত্ৰত সুখ সমৃদ্ধি বৃদ্ধি পাব, পূৰ্বতকৈ আপোনালোকৰ সম্পৰ্কবোৰ মজবুত হ'ব। আপোনালোকৰ যি ধৰণৰ মতানৈক্য চলি আছিল পূৰ্বৰ পৰা সেই ধৰণৰ সমস্যাবোৰ আপোনালোকৰ আজিৰ দিনটোত দূৰ হোৱা দেখা পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত গেছজনিত সমস্যা আপোনালোকক দেখা পোৱা যায়। গতিকে খাদ্যগ্ৰহণৰ সময়সূচী বা মছলাজাতীয় খাদ্যৰ পৰা আপোনালোকে কিছু আঁতৰত থাকিব বা সেইখিনি মছলাজাতীয় খাদ্য আপোনালোকে গ্ৰহণ কৰাৰ পৰা বিৰত থাকিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনমুনীসকল, নিবনুৱাসকলৰ সমস্যাবোৰ কিছু পৰিমাণে হ্ৰাস পাব। ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ আজিৰ দিনটো অধ্যয়নৰ প্ৰতি মনোযোগ বৃদ্ধি পাব। মকৰ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটো নিজৰ যিখিনি কৰণীয় কাম আছে সেইখিনি আপোনালোকে সুন্দৰকৈ কৰি যাবলৈ চেষ্টা কৰিব। নিজৰ কামবোৰ আপোনালোকে নিজে কৰিবলৈ চেষ্টা কৰিব, আনৰ ওপৰত আপোনালোকে যদি নিৰ্ভৰ কৰি চলে তেনেহ'লে আপোনালোকৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে কৰ্মস্থলীতে হওক বা অন্যান্য কিছুমান ক্ষেত্ৰতে হওক, নিজৰ কামবোৰ আপোনালোকে নিজে সম্পাদন কৰিবলৈ, নিজে সমাধান কৰিবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বনমুনীসকল চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এবাৰ আহিছোঁ ৰাশিফলৰ অন্য এটা ৰাশিলৈ, কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ কৰ্মস্থলীত ব্যস্ততা বৃদ্ধি পাব। কিছু ক্ষেত্ৰত আপোনালোকৰ যাতায়াত কৰিবলগা হ'ব পাৰে। কৰ্মৰ ক্ষেত্ৰত সফলতা লাভৰ যোগ দেখা পোৱা যায়। আপোনালোকে প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। কোনো ধৰণৰ সমস্যাবোৰ আহিলেও বা যিকোনো সমস্যা আহিলেও আপোনালোকে আজিৰ দিনটোত নিজে সমাধান কৰিবলৈ সক্ষম হ'ব। আত্মবিশ্বাসেৰে কামবোৰ কৰা দেখা পোৱা যায়। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব। পূৰ্বৰ পৰা কিছুমান সমস্যা যদি আপোনালোকে ভুগি আছিল বা কিছুমান প্ৰব্লেম ফেচ কৰিছিল, সেই ধৰণৰ সমস্যাবোৰ আপোনালোকে নিজে সমাধান কৰিবলৈ সক্ষম হ'ব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান দি চলিব। পুৰণি কিছুমান ৰোগৰ পৰা আপোনালোকে আজিৰ দিনটো কিছু সকাহ পাব পাৰে, যদিও আপোনালোকে নিজৰ স্বাস্থ্যৰ প্ৰতি কিছু কেয়াৰ লোৱাটো আজিৰ দিনটো খুবেই প্ৰয়োজনীয়। প্ৰেমৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো শুভ দেখা পোৱা যায়। এটা আকস্মিক যোগাযোগৰ আপোনালোকৰ আজিৰ দিনটো যোগ দেখা পোৱা যায়, সম্ভাৱনা দেখা পোৱা যায়। বনমুনীসকল, কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব গোলপীয়া
আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ বন্ধুবান্ধৱসকল এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে বা পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এতিয়ালৈকে যদি বন্ধুবান্ধৱসকল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এবাৰ আছোঁ ৰাশিফলৰ একেবাৰে শেষৰটো ৰাখি মীন ৰাখি। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে ৰাশিফল কেইটালৈ আগবাঢ়িছোঁ। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত সমস্যা আদি আহিলেও নিজে সমস্যাবোৰ দূৰ কৰিবলৈ চেষ্টা কৰিব। নিজৰ কামবোৰ আপোনালোকে নিজে সমাধান কৰিবলৈ চেষ্টা কৰিব। নিজৰ কামবোৰৰ ক্ষেত্ৰত আপোনালোকে আনৰ ওপৰত বিশেষকৈ নিজৰ কামবোৰ আপোনালোকে আনৰ ওপৰত নিৰ্ভৰ কৰি নচলিব। সমাধানবোৰ কৰাৰ ক্ষেত্ৰত নিজে ভূমিকা ল'ব। আনক আপোনালোকে যদি নিজৰ কামবোৰ দিয়ে তেনেহ'লে কোনো ধৰণৰ সমস্যাত পৰিব পাৰে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে নিজৰ দায়িত্ব আৰু কৰ্তব্যবোৰ সুন্দৰভাৱে কৰিব পাৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত নতুন কিছুমান দিশ আপোনালোকৰ মুকলি হোৱা দেখা পোৱা যায়। সমস্যাবোৰ আপোনালোকৰ দূৰ হ'ব। ঘৰুৱা বা পাৰিবাৰিক ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটোত সুখ সমৃদ্ধি বৃদ্ধি পাব। পৰিয়ালৰ মানুহৰ সৈতে বা ব্যক্তিসকলৰ সৈতে এটা সুন্দৰ মুহূৰ্ত পাৰ কৰিবলৈ সক্ষম হ'ব। নিজৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে আজিৰ দিনটোত ধ্যান ৰাখিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত নিজৰ অধ্যয়নৰ প্ৰতি গুৰুত্ব দি চলিব পাৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সন্মান লাভৰ যোগ দেখা পোৱা যায়। প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটো শুভ যদিও সৰু সৰু কথা বতৰা আপোনালোকৰ মাজত মতানৈক্যৰ সৃষ্টি কৰিব পাৰে। গতিকে ব্যৱহাৰ আদিৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আজিৰ দিনটোত মীন ৰাশিৰ জাতক জাতিকাসকলৰ মধ্যম দেখা যায়। যাতায়াত কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব। বনমনীসকল নিবনুৱাসকলৰ আজিৰ দিনটো কিছু পৰিমাণে সমস্যাবোৰ দূৰ হ'ব। সামাজিক বা ৰাজনৈতিকভাৱে জড়িত ব্যক্তিসকলৰ আজিৰ দিনটো কোনো ধৰণৰ দায়িত্ব আপোনালোকে লাভ কৰিব পাৰে বা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা যায়। মীন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া আৰু শুভ সংখ্যা হ'ব 3। ৰাতিপুৱা সূৰ্য দেৱতাক প্ৰণাম কৰি আপোনালোকে দিনটো কৰ্মবোৰ আৰম্ভ কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনমনীসকল দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'বোৰ আপোনালোকৰ বন্ধু বান্ধৱীলৈ নিজৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব নাপাহৰিব। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ এই চেনেলটোৰ জৰিয়তে আপোনালোকে লাভ কৰি থাকিব। আপোনালোকৰ বাবে প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লৈ আহিবলৈ চেষ্টা কৰিম। বনমনীসকল আপোনালোকৰ দিনটো শুভ হওক, সুখ সমৃদ্ধি বৃদ্ধি পাওক। ধন্যবাদ।